প্ৰিয় বন্ধুসকল, আজি আমি অসমীয়া সমাজত প্ৰচলিত কেইটামান জটিল যোজনাৰ অৰ্থ বা তাৎপৰ্যৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। পৃথিৱীৰ সকলো সমাজতে কিছুমান লোকোক্তি বা জ্ঞান অভিজ্ঞতাপুষ্ট বাক্য বা যোজনা প্ৰচলিত থাকে, যিবোৰ জ্ঞানী লোকে জনগণৰ হিতৰ বাবে সৃষ্টি কৰি থৈ যায়। জীৱনটোক উপযুক্ত পথেৰে পৰিচালিত কৰাত এই উক্তিবোৰে প্ৰচুৰ অৰিহণা যোগায়। দৈনন্দিন জীৱনৰ কাম কাজৰ পৰা আৰম্ভ কৰি ৰন্ধন, গৃহ নিৰ্মাণ, কৃষি, ৰোগৰ নিদান, বতৰৰ আগজাননী, পশুপালন, আনৰ সৈতে ব্যৱহাৰ, যৌতিক প্ৰকৰণ, কৰ্মকুশলতা, সুসম্পৰ্কৰ পৰিচালনা, আধ্যাত্মিকতা আদি লাগতিয়াল বিষয়বোৰৰ প্ৰচুৰ জ্ঞান এই যোজনা বচন আদিৰ মাজত নিহিত থাকে। আধ্যাত্মিক প্ৰজ্ঞা সমৃদ্ধ এনে কেইটামান যোজনাৰ তাৎপৰ্যৰ বিষয়ে আলোচনা কৰিবলৈ প্ৰয়াস কৰা হৈছে। আমাৰ এই আলোচনাই যে শেষ কথা হ'ব তেনে নহয়, যিহেতু এই যোজনাবোৰ হাতৰৰ দৰে প্ৰতীকধৰ্মী, সেয়ে অন্য তাৎপৰ্যও আন বিজ্ঞলোকে উদ্ধাৰ কৰিব পাৰে। এনে এটা যোজনা হৈছে মাতৃক মাৰিবা, ভগিনীক হৰিবা, আলহীক নিদিবা ঠাই, সাধু মহন্তক কোবাই মাৰিবা, তেহে জীৱই সদগতি পায়। যোজনাটিৰ বাহ্যিক অৰ্থ হৈছে জন্মদাত্ৰী মাতৃক বধ কৰোতা, নিজ ভগ্নীক হৰণ কৰি সংসাৰ কৰোতা, আলহী অতিথিক আশ্ৰয় নিদিয়া, সাধু মহন্তক কোবাই মাৰোতা জনেহে মুক্তি পায়, অৰ্থাৎ বৈকুণ্ঠ লোক লাভ কৰে। ইয়াত উল্লেখিত আটাইকেইটা কাৰ্যকে মহাপাপ বুলি গণ্য কৰা হয়। যিবোৰ কাৰ্যৰ কথা মানুহে সপোনতো ভাবিব নোৱাৰে, সেইবোৰ কাৰ্য কৰিহে আকৌ মুক্তি লাভ কৰাৰ কথা কৈছে। অসমৰ ভক্তিধৰ্মৰ আদৰ্শত ভক্তক সংসাৰ ত্যাগ কৰি বনবাসী হৈ সন্যাসী হোৱাত গুৰুত্ব প্ৰদান কৰা নাই। তাৰ পৰিৱৰ্তে সংসাৰতে থাকি ঈশ্বৰ আৰাধনা কৰি সৎ সাত্বিক জীৱন যাপন কৰি সহজ সৰলভাৱে ঈশ্বৰ আৰাধনা কৰি ঈশ্বৰ লাভ কৰিব পাৰে। এইখিনি কথাকে যোজনাটিৰ মাজেৰে বুজোৱা হৈছে। ঈশ্বৰৰ মায়াশক্তিয়ে হৈছে মাতৃস্বৰূপা, যিয়ে সংসাৰৰ ঘটনাৰাজি পৰিচালনা কৰে। অবিদ্যা বা মায়াৰ প্ৰভাৱত মানুহে সত্যক অসত্য বুলি ভাবে আৰু সত্যকো অসত্য বুলি ভাবে। যি সাধকে মায়াৰ প্ৰকৃত স্বৰূপ বুজিব পাৰে তেওঁৰ মুক্তিৰ পথ প্ৰশস্ত হৈ পৰে। সেয়ে উপদেশ দিছে মাতৃক মাৰিবা বুলি, অৰ্থাৎ মায়াৰ স্বৰূপ বুজি সংসাৰৰ অসত্যখিনিক ত্যাগ কৰিবা। মহাপুৰুষ শংকৰদেৱে কোৱাৰ দৰে অথিৰ ধনজন জীৱন যৌৱন, অথিৰ এহু সংসাৰ, পুত্ৰ পৰিবাৰ সবহু অসাৰ, কৰব কাহেৰি সাৰ। কিন্তু পুত্ৰ পৰিবাৰ ধন জন অসাৰ বুলি ভাবি সংসাৰৰ সকলো দায়িত্বৰ প্ৰতি পিঠি দিলে জীৱন নচলে, পৰিয়াল সমাজ কেতিয়াও নচলে। মায়াৰ স্বৰূপ বুজি সাংসাৰিক দায়িত্ব পালন কৰাটোৱে প্ৰকৃত কথা। সেয়ে উপদেশ দিছে ভগিনী ঘৰিবা, অৰ্থাৎ পৰিয়াল পৰিজনৰ দায়িত্ব গ্ৰহণ কৰিব লাগিব। প্ৰয়োজনীয় ধন, পৰিয়ালৰ নিৰাপত্তা সকলো চিন্তা কৰিব লাগিব। আন এটা উপদেশ হৈছে আলহীক নিদিবা ঠাই। অসমীয়া সমাজত আলহী অতিথিক সাক্ষাৎ দামোদৰ বুলি কোৱা হয়। আলহীৰ আগমনে কিছুমান ঘৰত আনন্দৰ জোৱাৰ আনে। কিছুমান আলহীয়ে কিছুদিন থকাকৈ আহি বিভিন্ন নেতিবাচক দিহা পৰামৰ্শ দি ঘৰখনৰ শান্তিৰ পৰিৱেশ বিধ্বস্ত কৰি থৈ যায়। পৰিয়ালৰ আন সদস্যয়ো বাহিৰা মানুহৰ কথাক অধিক গুৰুত্ব দিয়ে, ফলত পতি পত্নীৰ মাজত বিবাদ, ভায়েক ককায়েকৰ মাজত বিবাদ আদি নানা অথন্তৰ ঘটিব পাৰে। ঠিক একেদৰে মানুহৰ মনলৈকো বাহিৰৰ জগতৰ পৰা বিভিন্ন প্ৰভাৱৰ আগমন ঘটে আৰু এটা নিৰ্দিষ্ট পথ আৰু গতিৰে সাধনাৰ পথত আগবাঢ়ি গৈ থকা সাধকক প্ৰভাৱিত কৰি মনৰ শান্তি ভংগ কৰি যোগভ্ৰষ্ট কৰিব পাৰে। প্ৰাচীন শাস্ত্ৰবোৰত এনে উদাহৰণ বহুতো পোৱা যায়। দেৱৰ্ষী নাৰদৰ মনলৈ এবাৰ এনেকৈ সুন্দৰী নাৰীৰ সান্নিধ্য লাভৰ হেঁপাহৰ আগমন ঘটিল আলহীৰ দৰে। স্বয়ম্বৰ এখনলৈ যোৱাৰ কথা চিন্তা কৰি জানিব পাৰিলে তেওঁৰ প্ৰতিদ্বন্দ্বী এগৰাকী আছে যি নাৰদতকৈ অধিক ধুনীয়া। সেয়ে নাৰদে তেওঁৰ আৰাধ্য দেৱতা বিষ্ণুৰ পৰা বৰ মাগিলে যে তেওঁৰ প্ৰতিদ্বন্দ্বীগৰাকীৰ মুখখন স্বয়ম্বৰলৈ যাওঁতে দেখাত যাতে বান্দৰৰ দৰে হয়। বিষ্ণুৱে তথাস্তু বুলি ক'লে।
আনফালে প্ৰতিদ্বন্দ্বীগৰাকীয়েও বিষ্ণুৰ ওচৰলৈ আহি বৰ মাগিলে তেওঁৰ প্ৰধান প্ৰতিদ্বন্দ্বী নাৰদৰ মুখখন যাতে দেখাত বান্দৰৰ দৰে হয়। বিষ্ণুৱে তেওঁকো তথাস্তু বুলি ক'লে। ফলত নাৰদ স্বয়ম্বৰলৈ গৈ সকলোৰে উপলুঙা আৰু হাঁহিয়াতৰ পাত্ৰ হ'ল। নিজৰাৰ পানীত নিজৰ মুখ দেখি নাৰদ ক্ৰোধত অগ্নিশৰ্মা হৈ বিষ্ণুক অভিশাপ দিলে, তেওঁ যাতে মনুষ্য জন্ম লৈ বান্দৰৰ সহায় নোহোৱাকৈ একো কৰিব নোৱাৰে। ফলত বিষ্ণুৱে ৰাম অৱতাৰ লৈ বান্দৰৰ সহায় লৈ গোটেই জীৱন চলিব লগা হ'ল। আনফালে নাৰদে ক্ষন্তেকীয়া বাহ্যিক প্ৰভাৱৰ ফলত যোগভ্ৰষ্ট হৈ অনৰ্থ ঘটালে। বিষ্ণুৰ ওচৰত ক্ষমা বিচাৰি পুনৰ যোগ চিন্তি আত্মশুদ্ধি কৰিলে। সেয়ে এনেকুৱা বাহ্যিক প্ৰভাৱযুক্ত মনলৈ অহা অনৰ্থকাৰী চিন্তাবোৰক কোনো কাৰণতে মনত ঠাই দিব নালাগে। বিবেকৰ শক্তিৰে এইবোৰৰ পৰা আঁতৰি থাকি সাধনাৰ নিৰ্দিষ্ট পথত আগুৱাই যাব লাগে। আনটো উপদেশ হ'ল সাধু মহন্তক কোবাই মাৰিবা। শুনোতেই অদ্ভুত আৰু ভয়ংকৰ উপদেশটোৰ তাৎপৰ্য হ'ল সাধনাৰ পথত সাধকে আগবাঢ়ি যাওঁতে প্ৰথম অৱস্থাত সাধু মহন্ত গুৰু আদিয়ে সহায় কৰে। তেওঁলোকৰ সৎসংগ নিৰ্দেশনা তত্বাৱধান দিহা পৰামৰ্শৰে সাধকে সফলতাৰে আগবাঢ়ে। সাধকে কিবা ভুল কৰিলেও সাধু মহন্তই তাক শুধৰাই দি শিষ্যক উপযুক্ত পথলৈ আনে। পিছে মাত্ৰাধিক গুৰু নিৰ্ভৰ শিষ্যই কেতিয়াও সাধনাৰ পথত আগুৱাব নোৱাৰে। যেনেকৈ কিছুমান সন্তানে পিতৃ মাতৃৰ পৰাই সমগ্ৰ জীৱন সহায় সমৰ্থন পাব বুলি ভাবি নিজে অকৰ্মণ্য অপদাৰ্থ ব্যক্তিত পৰিণত হয়, তেনেকৈ যিবোৰ শিষ্যই ভাবে যে তেওঁৰ বাবে ঈশ্বৰ সদৃশ গুৰুৱে জীৱনৰ সমস্ত কাৰ্য সম্পন্ন কৰিব, সমস্ত সমস্যাৰ সমাধান কৰিব, তেনে শিষ্য কেতিয়াও সফল হ'ব নোৱাৰে। সাধু মহন্তৰ চেলা হৈ আটবাটতে ৰৈ যায়। এগৰাকী ছাত্ৰ বা ছাত্ৰীয়ে প্ৰথম মানৰ পৰা আৰম্ভ কৰি বিশ্ববিদ্যালয়ৰ সৰ্বোচ্চ ডিগ্ৰী লাভ কৰোঁতে বিভিন্ন শিক্ষাগুৰুক লাভ কৰে আৰু নিৰ্দিষ্ট সময় অতিক্ৰম কৰাৰ পাছত শিক্ষাৰ্থীয়ে শিক্ষাগুৰুৰ তত্বাৱধান এৰি নিজাববীয়াকৈ চিন্তা চৰ্চা কৰি সুকীয়া ব্যক্তিত্ব গঢ়ি তোলে। এইটো হ'ল স্বাভাৱিক নিয়ম। আধ্যাত্মিক ক্ষেত্ৰতো একেটাই নিয়ম হ'ব লাগে। যদিও বহুতো দীক্ষাগুৰুৱে কেতিয়াবা লোভ অহংকাৰ আদিৰ বশীভূত হৈ কিছুমান শিষ্যক এৰি নিদি তেওঁৰ ওপৰত নিৰ্ভৰশীল কৰি ৰাখে। লগতে কিছুমান শিষ্যয়ো গুৰুৰ প্ৰসাদ লাভ কৰাৰ বাসনাত গুৰুৰ ছত্ৰছায়া এৰিব নোৱাৰে। ফলত গুৰু শিষ্য দুয়োৰে অধোগতি হয়। উপযুক্ত সময়ত শিষ্যই গুৰু নিৰ্ভৰশীলতাক ত্যাগ কৰাটোৱে হ'ল সাধু মহন্তক কোবাই মৰা বুলি ইংগিতপূৰ্ণ উপদেশ। চমুকৈ ক'বলৈ হ'লে মাতৃৰূপা মায়া বা প্ৰকৃতিৰ প্ৰকৃত স্বৰূপ বুজি ভগিনী স্বৰূপ সংহাৰক ত্যাগ নকৰি নানা বাহ্যিক প্ৰলোভন আৰু প্ৰভাৱক গুৰুত্ব নিদি উপযুক্ত সময়ত গুৰু নিৰ্ভৰশীলতাক ত্যাগ কৰি সাধনাৰ পথত অগ্ৰসৰ হ'লে সাধকে সাধনাত সিদ্ধি লাভ কৰিব পাৰে। প্ৰিয় বন্ধুসকল, আপোনালোকৰ ওচৰত যদি এনেকুৱা যোজনা আছে তেন্তে কমেণ্ট বক্সত লিখি পঠিয়াবলৈ অনুৰোধ জনালোঁ। আমি ইয়াৰ তাৎপৰ্য আলোচনা কৰিবলৈ যথাসাধ্য চেষ্টা কৰিম। পৰৱৰ্তী আলোচনাত আন এটি যোজনাৰ তাৎপৰ্য ব্যাখ্যা কৰাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰণি মাৰিছোঁ। ধন্যবাদ।